बिहारर गेंगे गुवाहाटीत चलाय एस्कॉर्ट सर्विस घटनार मास्टरमाइंड मुकुल भरद्वाजर आरक्षीर जेरात विस्फोरक स्वीकारोक्ति गुवाहाटीत बहु बसर धरि पानी खाइटिर महिलागराकीरे लग होय मुकुले चलाइछिल एस्कॉर्ट सर्विस बिहारत बहि ट्विटारत एइजन मुकुल भरद्वाजे चलाइछिल एस्कॉर्ट सर्विस क्राइम ब्रांचे बिहारर परा ग्रेप्तार करिछिल मुकुल भरद्वाज उरफे बमबमक অসমৰ বহু যুৱতী মহিলা নিয়োজিত এই সেক্স ৰেকেটৰ হৈতে জানুৱাৰীত বিহাৰৰ পৰা আহি মাৰ্চলৈ থাকি সকলো ব্যৱস্থা কৰিছিল বমবমে পানবজাৰ মিনাৰফা হোটেল ভাড়ালৈ লৈ পানীখাইটিৰ মহিলাগৰাকীৰ সৈতে মিলি মুকুলে চলাইছিল এস্কৰ্ট ছাৰ্ভিছ পানীখাইটিৰ মহিলাগৰাকীয়ে গোপনে যোগান ধৰিছিল যুৱতী হোটেলৰ মেনেজাৰ নয়নমণি পাটোৱাৰীয়ে ব্যৱস্থা কৰিছিল হোটেলৰ কোঠা এস্কৰ্ট ছাৰ্ভিচ দিয়া ক্লেম কৰি কিছুমান ৱেবছাইটছ আছে টুইটাৰ হেণ্ডেল আছে তো যেতিয়া আমি এনালাইসিস কৰিলোঁ তাতে কিছুমান নম্বৰ পোৱা গ'ল নম্বৰ পোৱাৰ পিছত আমি বহুত নম্বৰ আছিলে কিন্তু আমাৰ টেকনিকেল এনালাইসিস পিছত আমি একজনকো নেৰো ডাউন কৰিলোঁ এই নয়নমণি পাটোৱাৰী মিনাৰ্ভা হোটেলৰ মেনেজাৰ হয় তাকে খুদপুছৰ গম পালোঁ কি ই তো ইণ্টাৰষ্টেট গেং আছে বিহাৰৰ কিছুমান মানুহ আছে আমাৰ ইয়াতে মানুহ আছে আৰু লিড পোৱাৰ পিছত আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ টীম লক্ষীচৰাই বিহাৰ গ'ল তাতে যে মেইন মাষ্টাৰ মাইণ্ড আছে বমবম কুমাৰ এলিয়াছ মুকুল ভারদ্বাজ এলিয়াছ হানিফ কুমার তাকে দুই দিন আগত ধরা হল কালি আনা হল আর ইন্টারোগেশনত ই গম পোয়া গৈছে কি তো অনলাইন মিডিয়ামত ই মানুহ কন্টেক্ট করে তাতে ই কন্টেক্ট করার পিছত যোবি সার্ভিস আছে ই দিয়ে ওর মাজত কমিশন পায় আর ইউজুয়ালি কাম তো হয় মিনার্ভা হোটেলত এসকর্ট সার্ভিসর মাঝে মাঝে চলিছিল প্রবঞ্চনাও এটা তো ফ্রড জিসনা হয় কি ই কব কি ওকে আপনি পয়সা তো দিয়ে দিও অনলাইন তারপর একু বস্তু না মানে একু না পায় ওর এটা ই আছে যে রিয়েলত চলি আসলে সো দুটা হি কাম করে থাকে এটা তো যাতে ফ্রড করে কি কব কি সালি আমি দিম ওর তারপর ই তো পয়সা পয়সা লই লে কিন্তু একু ফ্রড জিস না হয় পয়সা তো লওয়ার পিছত একু না রেসপন্স না দিয়ে কিন্তু ই কেসত যে আমি ধরিলু ই ইয়াতে ই তো আসলত সেক্স রেকর্ড চলি আসলে কেৱল গুৱাহাটীতে নহয় ৰাজস্থানতো মুকুলে চলাইছিল এস্কৰ্ট ছাৰ্ভিচ ই তো অপাৰেট কৰি আছিলে ই অনলাইন অপাৰেট কৰে তো ই তো বিহাৰত পৰা বি কৰিব পাৰে আৰু আমি যে তাৰ মোবাইলত পাইছোঁ নট অনলি আসাম ই তো কিছুমান এনকুৱাই চেম ছাৰ্ভিচ ৰাজস্থানৰ পৰা বি তো চলাই আছিল কি চলাই আছিল ই চলাই আছিল ভিডিও জার্নলিস্ট রাজুর সহযোগত ববিতা গগৈ আর নয়ন ভূঞার রিপোর্ট প্রাগ নিউজ গুয়াহাটী।